আমাৰ আচৰিত কামটো এতিয়া আপোনালোকে চাব পাৰিব। আমাৰ আচৰিত ধৰণৰ কামটো, মটৰখন চাইছেনে পানী ওলোৱা নাই, একেবাৰে পানী ওলোৱা নাই। এতিয়া চাওক মটৰখনৰ পাইপ পিছফালে যিটো পাইপ আছে পাইপখন দাঙি দিছে, দাঙি দিয়াৰ ফলত আগফালে চাওক পানী, এফালে পানী ওলাই আছে। আসসালামু আলাইকুম, আসাম ফিড স্বেচ্ছাৰ পৰা মই ফাৰুক আব্দুল্লা, সকলো দৰ্শকক স্বাগতম জনাই আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব বিচাৰিছোঁ। আমি আজি এটা নতুন এটা টপিক লৈ আহিছোঁ যে আমাৰ মটৰটো বেয়া হৈ গৈছে, মটৰটো আমি ৰিপেয়াৰিং কৰিম। ৰিপেয়াৰিং কৰাৰ পিছত আমি মটৰটো পুখুৰীত লগাম, লগোৱাৰ পিছত মটৰত পানী নভৰোঁ, পানী নভৰিলেও অট'মেটিকলি পানী ওলাই যাব, আপোনালোকে চাব পাৰিব আমাৰ ভিডিঅ'টো। এইটো যে ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাই থাকক। আমাৰ প্ৰথমতে কামটো হৈছে মটৰৰ লগত যিটো চকেট আছে চকেটটো খুলিব লাগে, আৰু খোলাৰ কাৰণটো হৈছে মটৰৰ যিটো চকেট আছে চকেটৰ যিটো ঠেট আছে, ঠেটৰ ফাঁক দি হাৱা লিকেজ কৰি পানী মটৰৰ পৰা কম ওলায়, সেইটো কাৰণে আমি খুলিব লাগিব। আমাৰ এই ভিডিঅ'টো এ টু জেড ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাই থাকক, আৰু চাই যদি তেতিয়াহ'লে আপোনালোকে চাব পাৰিব যে আমাৰ মটৰটো কেনেকৈ বনাওঁ। চাওক আমি নেটৰ টুকুৰা দি পেলাই, নেটৰ ৰছী দি পেলাই আমি পেষ্ট লগাই আমি ৰেচ দি পেলাই আমি ঘূৰাই খুলি আছোঁ। আপোনালোকে যিকোনো চেপেটা বস্তু দি খুলিব পাৰিব, কিন্তু গোল লাঠি বা কিবা হ'লেও নহ'ব। এতিয়া আমাৰ চকেটটো খোলা হৈ গৈছে, চকেটটো খোলা হোৱাৰ পিছত আমি ভিতৰত কিবা সমস্যা থাকিলে আমি এইটো চাব লাগিব। মটৰৰ ভিতৰত যে ঠেট আছে, ঠেটটো আঠা লগাইছিলোঁ, সেইটো আঠা লগোৱাৰ কাৰণে জাম হৈ গৈছে আৰু আইৰণ বহি গৈছে, সেইটো জামটো চাফা কৰিব লাগিব। আমাৰ আঠা আৰু আইৰণ চাফা কৰিবৰ কাৰণে আমি হেক্সো ব্লেড লৈ লৈছোঁ। হেক্সো ব্লেডটো আমি এতিয়া ফ্ৰেমৰ পৰা আমি খুলি আছোঁ। হেক্সো ব্লেডৰ যিটো ফ্ৰেম আছে, ফ্ৰেমৰ যিটো নাট আছে, নাটৰ আপোনাৰ দুটা মূৰ ভঙা আছে, সেইটো কাৰণে আমি চিলাই ৰেঞ্চ লৈছোঁ। একেবাৰে সুন্দৰ কৰি ঠেটটো আমি চাফা কৰি ঠেটটো ওলাব লাগিব, যাতে ঠেটটো যাতে জাম নাথাকে, যাতে পটাপট গুচি যায় ভিতৰত। মটৰৰ ঠেটখিনি আমি চাফা কৰি হৈ গৈছে। এতিয়া আমাৰ যিটো চকেট আছে চকেটটো আমি পূৰা চাফা কৰিব লাগিব, ক্লিন কৰিব লাগিব, যিখিনি বগা দাগ আছে গোটেইখিনি আঠা উঠাব লাগিব। এতিয়া চকেটটো আমাৰ পূৰাপুৰি চাফা কৰা হৈ গৈছে। এতিয়া আমি মটৰ একবাৰ লগাই চেক কৰি চাম লাগে কি না, সোমাই গৈছে, পূৰাপুৰি সোমাই গৈছে। এতিয়া আমি আকৌ খুলিছোঁ, ভালকৈ আমি চাফা কৰি দিছোঁ, চাফা কৰি আমি সোমাবৰ চাফা কৰা হৈ গৈছে। এতিয়া আমি ঠেট টেপ আৰু আঠা লৈ লৈছোঁ। আমি আগতে ঠেট টেপ ব্যৱহাৰ কৰা নাছিলোঁ, সেইটো কাৰণে লিকেজ হৈছিলে। এতিয়া আমি ঠেট টেপ আঠা দুটাই একেলগত ব্যৱহাৰ কৰিম আৰু লিকেজ নহ'ব। এইটো হৈছে ঠেট টেপ আৰু এইটো হৈছে আঠা। এই আঠা আৰু আগতে ঠেট টেপটো লগাম, তাৰপিছত আঠাটো লগাম। এই ঠেট টেপটো আমাৰ এইটো পাকেৰে লগাব লাগিব, আপোনালোকে চাইছে এনেকৈ লগাব লাগিব। আৰু যদি আমি এনেকৈ নলগাওঁ তেতিয়াহ'লে ঠেটৰ উল্টা দিশে যেতিয়া ঘূৰিব, ঘূৰাৰ পিছত ডলা হৈ যাব, একটকত জমা বান্ধি যাব। ঠেট টেপটো আমাৰ এতিয়া লগোৱা হৈ গৈছে। এতিয়া আমি আঠাৰ মুখটো খুলি লৈছোঁ, খোলাৰ পিছত আমি ভালদৰে ঠেট টেপৰ ওপৰত আঠাটো লগাই লওঁ। আমাৰ আঠাটো লগোৱা হৈ গৈছে। আমি এতিয়া মটৰৰ ভিতৰত যিটো ঠেট আছে ঠেটত আমি ভালদৰে আঠাটো লগাই লৈছোঁ। ভিতৰত আমাৰ আঠাটো লগোৱা হৈ গৈছে। আমি এতিয়া মটৰৰ চকেটটো ফিটিং কৰি আছোঁ, লগাই আছোঁ। হাতেৰে আমাৰ যিখিনি টাইট কৰিব লাগে কৰা হৈ গৈছে। এতিয়া আমি আকৌ ৰছী লগাই আছোঁ, ৰছী দি পেলাই টাইট কৰিম। আমি যে ৰছীটো লগাইছোঁ, ৰছীৰ ওপৰত এটা পাকৰ ওপৰত আৰু এটা পাক পৰিব লাগিব, আৰু সেইটো সেইটো পাকৰ ওপৰত ৰেষ্টটো থাকিব লাগিব। এই ৰেষ্টটো যদি ৰছীৰ ওপৰত থাকে তেতিয়াহ'লে টাইটটো হ'ব। আমি যিমান টাইট কৰিব লাগে সিমান টাইট কৰি দিছোঁ। এতিয়া আৰু এফালে দি কেতিয়াও লিকেজ নহয়। মটৰৰ যিটো লোহাৰ বোমা আছিল, লোহাৰ বোমাটো খুলি দিছিলোঁ আৰু প্লাষ্টিকৰ আমি লগাই লৈছিলোঁ। মটৰৰ বোমাটো আমি লগাইছোঁ, আপোনালোকে কমেণ্ট কৰি মোক জনাব ভাল হৈছে নে বেয়া হৈছে। বোমাৰ যিটো চকেট আছে প্লাষ্টিকৰ, এইটো অকণমান ঢিলা আছিলে, এইটো অকণমান টাইট কৰি দিছোঁ। আমাৰ বোমাৰটো এতিয়া টাইট কৰা হৈ গৈছে। আমি এতিয়া পুখুৰীত লৈ যাম, গৈ পেলাই আমি মটৰটো লগাম, চাব পাৰিব। মটৰটোত পানী ভৰ্তি নকৰিলেও পানী যাব, আপোনালোকে মটৰখন ফিটিং কৰা হৈ গৈছে। এতিয়া আমি চালু কৰিম। মটৰখন চালু কৰাৰ আগত আমি মটৰখন ঢাকি লৈছোঁ, নহ'লে হয়তো পানী চানি যাব পাৰে। আমাৰ আচৰিত কামটো এতিয়া আপোনালোকে চাব পাৰিব। আমাৰ আচৰিত ধৰণৰ কামটো, মটৰখন চাইছেনে পানী ওলোৱা নাই, একেবাৰে পানী ওলোৱা নাই। এতিয়া চাওক মটৰখনৰ পাইপ পিছফালে যিটো পাইপ আছে পাইপখন দাঙি দিছে, দাঙি দিয়াৰ ফলত আগফালে চাওক পানী, এফালে পানী ওলাই আছে লাহে লাহে। মটৰখন আগত চালু দিয়া আছে, এতিয়া আপোনালোকে চাই
যদি ভাল লাগিছে তেতিয়াহলে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব, লগতে বেল আইকনটো অন কৰি ৰাখিব, লাইক কমেন্ট শ্বেয়াৰ কৰিব একেবাৰে নাপাহৰিব। অতি সহজত আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, যদি আপোনালোকৰ মাছৰ পোনা দৰকাৰ আছে, শিঙি মাগুৰ মাছৰ লোকেল যিবিলাক মাছ আছে সেইবিলাক মাছৰ পোনা যদি দৰকাৰ হয় আমাৰ লগত যোগাযোগ কৰি মাছৰ পোনা লৈ যাব। আমি স্ক্ৰীন নাম্বাৰটো দি দিছোঁ অলৰেডি, আৰু আমাৰ লগত যিকোনো সময়ত যোগাযোগ কৰিব পাৰিব। আমি এতিয়া বিদায় লৈছোঁ, জয় আয়।